পুনৰ বিশ্ব ত্ৰাহৰ ৰূপ লৈছে কোভিড ভাইৰাছে আকৌ সন্ত্ৰস্ত মানৱ জাতি। এইবাৰ ঘাতক কোভিডৰ নতুন ভেৰিয়েণ্ট অমিক্ৰন কোভিডৰ ডেল্টা ভেৰিয়েণ্টতকৈ অধিক ক্ষিপ্ৰগতিত বিয়পে অমিক্ৰন। দক্ষিণ আফ্ৰিকাত চিনাক্ত কৰা এই ভাইৰাছ এতিয়া সম্প্ৰসাৰিত হৈছে প্ৰায় 90খন দেশলৈ। ডেল্টা ভেৰিয়েণ্টতকৈও 300 গুণ দ্ৰুততাৰে বিয়পিছে এই ভাইৰাছ। স্পাইক প্ৰটিনৰ ওপৰত মিউটেশ্যন হয়, এনেই আমাৰ ডেল্টা ভাইৰাছটো 12টা স্পাইক প্ৰটিনত মিউটেশ্যন হৈছিল। এই এই ভেৰিয়েণ্টটোত অমিক্ৰন ভেৰিয়েণ্টটোত 32টা স্পাইক প্ৰটিনৰ ওপৰত মিউটেণ্ট হৈছে আৰু সেইকাৰণে আমাৰ ইমিউন ছিষ্টেমটো লিক হ'ব পাৰে আৰু দেট ইজ দ্য ৰিজন ৱাই ইট ইজ ফাষ্ট স্প্ৰেডিং। আফ্ৰিকীয় দেশ বটছোৱানা, নামিবিয়া, ইউৰোপৰ নেডাৰলেণ্ড, বেলজিয়াম, এছিয়াৰ হংকং আৰু ইজৰাইলত এতিয়া অমিক্ৰনৰ ভয়। দক্ষিণ আফ্ৰিকাৰ পৰা আটাইকেইখন দেশলৈ বিয়পিছে এতিয়া কোভিডৰ নতুন ভেৰিয়েণ্ট অমিক্ৰন। আশংকা ভাৰতৰো। অমিক্ৰন কোভিডক লৈ সতৰ্কতা ভাৰত চৰকাৰৰ। জনতাক সম্পূৰ্ণ সজাগ সাৱধান হৈ থাকিবলৈ আহ্বান প্ৰধানমন্ত্ৰীৰ। তাৰ মাজতে জি এম চি এইচৰ অধীক্ষক অভিজিৎ শৰ্মাৰো সজাগতামূলক আহ্বান। শেঠি ছাৰে কৈছে নাথিং টু পেনিক, ইজ নট টু পেনিক, বাট দ্য বেচিক থিং ইজ মাস্ক পিন্ধিব আৰু অভাৰক্ৰাউডিং নকৰিব আৰু আননেচেচেৰী জেগাত যাব নালাগে। অধীক্ষক অভিজিৎ শৰ্মাই বুজালে কিমান ভয়াৱহ অমিক্ৰন ভেৰিয়েণ্ট। এতিয়া ইট ইজ ষ্টিল ভেৰি প্ৰিমেচিয়'ৰ টু চে হোৱাট চৰ্ট অফ ৱেডাৰ এইটো মানে ভেৰিয়েণ্ট অফ ইণ্টাৰেষ্ট হয় নে ভেৰিয়েণ্ট অফ কনচাৰ্ণ। এইটো আমাৰ মানে যেতিয়া মিউটেণ্টটো চাই এইটো কি ধৰণৰ মিউটেণ্ট, এইটো দুটা কেটেগৰীত গ্ৰেড কৰে। মে বি বাই এ উইক এই কেটেগৰীটো আমি গম পাম, কিন্তু চাইণ্টিষ্টবোৰে ভাবিছে ইট শ্বুড বি এ ভেৰিয়েণ্ট অফ কনচাৰ্ণ যোনটো আমাৰ কনচাৰ্ণ। নিউয়ৰ্কত ঘোষণা জৰুৰী অৱস্থাৰ, পুনৰ বন্ধ হৈ পৰিছে ইখন দেশৰ পৰা সিখন দেশলৈ যাত্ৰা। ইতিমধ্যে বহু দেশে বন্ধ কৰিছে দক্ষিণ আফ্ৰিকালৈ বিমান সেৱা। অমিক্ৰনক লৈ শংকিত বিশ্ব স্বাস্থ্য সংস্থাও। চীনৰ ইউহান চহৰত উৎপত্তি হোৱা কৰোণাই এবাৰ দক্ষিণ আফ্ৰিকাৰ জোহানবাৰ্গত ৰূপ সলাই চলাইছে ত্ৰাহ। ভাৰততো আসন্ন কোভিডৰ তৃতীয় লহৰ, শীঘ্ৰেই আহিব পাৰে নতুন এছঅপি। প্ৰশ্ন হয় সজাগ সাৱধান হ'বনে নাগৰিক। ভিডিঅ' জাৰ্নেলিষ্ট উৎপল ৰাণাৰ সহযোগত হীৰকজ্যোতি ডেকাৰ প্ৰতিবেদন, ঈশা নিউজ।